ৰঙাপানী আৰু কলাপানী এই চৰকাৰখনক অবিশপ্ত কলাপানী বুলি আপোনালোকে জানে ব্ৰিটিছে আমাৰ দেশৰ স্বাধীনতা আন্দোলনত জঁপিয়াবৰ সকলক তাতে দিছিল এতিয়া অশোক শংঘল ডাঙৰীয়াক এই অভিশপ্ত কলাপানীলৈ অসমৰ ৰাইজে পঠিয়াই দিব লাগিব আহি থকা নিৰ্বাচনত আপোনালোকৰ যদি মনত আছে দুহেজাৰ ষোল্ল চনৰ পৰা বিজেপিয়ে ডাঙৰ ডাঙৰ বেনাৰ লগাইছিল অসমৰ বিভিন্ন প্ৰান্তত আৰু গুৱাহাটীত চৌব্বিছ ঘণ্টা বিজুলীৰ গেৰাণ্টি দুৰ্নীতিমুক্ত অসম কৰাৰ গেৰাণ্টি আৰু গুৱাহাটীত লগাইছিল কৃত্ৰিম বানপানী মুক্ত গুৱাহাটী গঢ়িব দুই বছৰৰ বেনাৰ দেখিলে ৰাইজে ভোট দিলে সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হ'ল এতিয়া হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী বিজেপি এ জে পিৰ চৰকাৰ গেৰাণ্টি দিলে গেৰাণ্টিৰ পৰা ভোট লাভ কৰিলে চৰকাৰ হ'ল মন্ত্ৰী হ'ল বিধায়ক হ'ল কিন্তু কোনো গেৰাণ্টি তেওঁলোকে কাৰ্যকৰী নকৰিলে বৰঞ্চ বিজেপি চৰকাৰ গঠন কৰাৰ পিছৰে পৰা গুৱাহাটীকে ধৰি সমগ্ৰ অসমৰ টাউনসমূহত কৃত্ৰিম বানপানীৰ সমস্যা বেছি হৈছে এই বঙাইগাঁৱৰ কথাই কওক ওচৰৰ ধুবুৰীৰ কথাই কওক আপুনি বৰপেটাৰ কথাই কওক বৰপেটা ৰোডৰ কথাই কওক গোটেই অসমতে আৰু সমস্যা বৃদ্ধিহে হৈছে আৰু গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী যিজনে গুৱাহাটীৰ বিষয়ে কোনো সম্ভৱ জ্ঞান নাই যিজনে কৃত্ৰিম বানপানী কেনেকৈ ৰোধ কৰিব পাৰি তাৰ বিষয়ে আজিৰ তাৰিখত এটা পৰ্যন্ত মিটিং নকৰিলে টকা নিলে আঁচনি ধৰিলে আঁচনি হ'লনে নাই তাৰ কোনো তেওঁলোকৰ ঠিক নাই আৰু যেতিয়া বানপানী হয় গুৱাহাটীত তাৰপিছতহে উপস্থিত হৈ ৰাইজক নানান ধৰণে বুৰ্বক বুলি ভাবি নানান মন্তব্য কৰে কৃত্ৰিম বানপানী হৈছে চাৰি পাঁচ ঘণ্টা মই যিমান দিনৰ পৰা গুৱাহাটীত যাওঁ যিমান দিনৰ পৰা গুৱাহাটীক জানো আজিলৈকে এনেকুৱা অসুবিধা কেতিয়াও হোৱা নাছিল এই ডাবল ইঞ্জিনৰ চৰকাৰ থকাৰ পিছত এফৰ আছাম কোৱা নৰেন্দ্ৰ মোদী ডাঙৰে দেশৰ প্ৰধানমন্ত্ৰী আৰু গুৱাহাটীৰ প্ৰতি সুদৃষ্টি থকা কয় তাৰপিছত গুৱাহাটী যে চিটি হৈছে বা অসমৰ ইতিহাসত এনেকুৱা অসুবিধা গুৱাহাটীবাসী আগতে কেতিয়াও পোৱা নাছিল সিদিনা ময়ো উপস্থিত হৈছিলোঁ ময়ো বানপ কৃত্ৰিম বানপানীৰ কবলত পৰিছিলোঁ কিমান অসুবিধা কিমান অসুবিধা হৈছে চৰকাৰী পক্ষৰ পৰা এজন মানুহ নাই খবৰ লোৱা এজন মানুহ নাই মানুহক উদ্ধাৰ কৰা পুলিচক ফোন কৰে বিষয়াসকলক ফোন কৰে কোনো ৰেচপন্স নাই আৰু অশোক সিংগাল ডাঙৰে তাৰপিছত আহি কয় যে এই পানী ৰঙা পানী এই পানী কলাপানী এই ৰঙা পানী কলাপানী গতিকে মই ভাবোঁ যে সমান্য থকা মন্ত্ৰীৰ হাতত যে তেনেকুৱা দপ্তৰ দিয়ে আৰু ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আৰু বিজেপি এ জে পিৰ সদ ইচ্ছা নাই গুৱাহাটীবাসীক উদ্ধাৰ কৰাৰ কাৰণে তেওঁলোকৰ দিনত তেনেকুৱা হ'বই গতিকে ৰাইজে সিদ্ধান্ত ল'ব লাগিব এই ৰঙা পানী আৰু কলাপানী এই চৰকাৰখনক অভিকপ্ত কলাপানী বুলি আপোনালোকে জানে ব্ৰিটিছে আমাৰ দেশৰ স্বাধীনতা আন্দোলনত জঁপিয়াব পৰা সকলক তাতে দিছিল এতিয়া অশোক চোংঘল ডাঙৰীয়াক এই অভিশক্ত কলাপানীলৈ অসমৰ ৰাইজে পঠিয়াই দিব লাগিব আহি থকা নিৰ্বাচনত এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু ৰাজ্য চৰকাৰৰ দায়িত্ব হ'ল কৃত্ৰিম বানপানী ৰোধ কৰা কি কি কাৰণে হৈছে তেওঁলোকে কওক তাৰ কাৰণে ব্যৱস্থা লওক পানী হোৱাৰ পিছত বিভিন্ন কাৰণ তেওঁলোকে কৈ আছে চৰকাৰ ব্যৰ্থ হৈছে কথাটো প্ৰথমতে স্বীকাৰ কৰক এই ৰাজ্য চৰকাৰখনে এ জে পি বি জে পিয়ে গুৱাহাটীবাসীক ৰাজ্যবাসীক প্ৰথমতে ক্ষমা খোজক যে আমি ব্যৰ্থ আপোনালোকক ৰক্ষণাবেক্ষণ আপোনালোকক সুবিধা আমি দিব পৰা নাই আপোনালোকে বিপদত কওক বগাই আছে আমি ৰক্ষা কৰিব পৰা নাই তাৰ কাৰণে প্ৰথমতে ক্ষমা খোজক তাৰপিছত কাৰণসমূহ কওক আৰু সেই কাৰণসমূহৰ সমাধান কৰক ৰাইজৰ সমাধান লাগে মই চৰকাৰক সুকীয়াই দিছোঁ ইয়াৰ পিছত যাতে গুৱাহাটী বাকী এনেকুৱা বিপদত নপৰে তাৰ কাৰণে আপোনালোকে ব্যৱস্থা লওক